আৰু শিবদলত ৰাতি 12:30 বজাত নমস্কাৰ আশা কৰিছো আপোনালোক সকলো ভালে আছে বিয়া খাবলৈ যাবলৈ ওলাইছো কেনে লাগিছে সকছন এ বলো ওলাই লওঁ ডাইৰেক্ট দৰা ওচৰ পাওঁগে ঘৰৰ ওচৰ কাষৰ ঘৰৰ বিয়া ভাইটি ভাতৃপতিম ঋতু যাওঁ সিংহলদাও আহিব বলকছন যাওঁ এফালে দৰা ধৰে ছাতি ধৰে লৈ পিনি চাওঁ এফালে আমাৰ দৰা ঋতু পৱন অভিনন্দন জনাইছো জুম পিনালা পিনালো কালি পিনালা পিনালো কাপড় দিলা দিলো কোবা দিলা গুমসেং জোরহাট গুমসেং বহ গুমসেং গুমসেং কই থাকে কইছন এখন গুমসেং হেখন গুমসেং ভিতর আছে গুমসেং আৰু আহি আছো কিনো গুমসেং দৰায়ে কলে গুমসেং সিংহল চলিয়াই কলে গুমসেং জুই হে ৰবো হে গুমসেঙৰ পিছত ভিতৰলৈ পিছত যাম কাপোৰ পিছত দেখুৱাম অহা আগন্তুক নেক্সট ভিডিঅ'টোলৈ ৱেইট কৰিব লাগিব আছে ধুনীয়া ধুনীয়া কাপোৰ পিন্ধিছেও দৰা পিন্ধিবই কইনা বলক আৰু উভতি যাওঁ বিয়া ঘৰলৈ আজি আনিবই লাগিব আনিম আমি যাম এইসকল যাব এই যাব এখেত যাব হেখেত যাব তেখেত যাব আৰু শৃংখলদাও যাব যাব হা গতিকে বিহুৰ তামা বিয়া তামাম হ'ব চাই থাকক হাই ৱেলকাম প্ৰশান্ত ভাই ৱেলকাম এবাৰ বিয়াখন পতাই দিম নেকি নে আকৌ পাতিলা এবাৰ পিছৰ বাৰ নেক্সট বাৰ ন দৰা মাকে কইনা ঘটিবনে বোৱাৰী ঘটিব আচলতে কইনা ন 24 তাৰিখে তামাম প্ৰগ্ৰেম এটা হৈ আছে লাচিত দিৱসৰ দিনাখন মোৰ জন্মদিনাখন জন্মদিৱসৰ দিনাখন 24 নৱেম্বৰ কি প্ৰগ্ৰেম আমাৰ দুলীয়াজানত কেন্দ্ৰীয় অধিৱেশন হ'ব আৰু বি লাচিত সেনা আৰু ভাস্কৰ তালে যাব এইমাত্ৰ মোক ফাইনেল কৈছে আৰু তাৰ বাবে ভাস্কৰক বি লাচিত সেনা অসমৰ প্ৰত্যেক সৈনিকৰ তৰফৰ পৰা ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ থেংক ইউ ছ' মাছ আজি ধামাকা দিব লাগিব গুমচেং ৰকছ বুলি ক'ব কৈছে বা দৰা ইয়াতে যাব আচলতে মই ওলাই আহিছিলো কিন্তু এফালে দৰা আহিলে তাৰে কইনা ঘৰতে লগ পাম বলক শিৱসাগৰ শিৱদৌল মেইন গতিকে ৰখি পেলাই সেৱাটো জনালেহি সাংঘাটিক দেৱীদৌল বনাই দিলে দেই ধেমালি কৰিছো এইফালে পৰা এনজয় হৈ আছে আহি পালো আচলতে মই অকণমান বাহিৰলৈ ওলাই আহোঁতে কিবা এটা খাবলৈ আহিলোঁ ভোক লাগিব হঠাৎ আৰু উভতি যাওঁতে দৰা ইতিমধ্যে আহিলে আপোনালোকে গম পালেই আৰু আমাৰ এইফালে গোটেই গাড়ী পূৰা হাইৱে ভিৰ হয়নে পূৰা একদম ৰমক জমক বিয়া হে ৰমক জমক বিয়া এখন গেট পাৰ কৰিলো আন এখন গেট আছে এইফালে এইখন বৰ টেনচন লৈ আহে গাড়ী ইয়াতো টোল গেট লাগিব দেখিছা টোল গেট দুখন দেখিছা মন্ত ৰামচন্দ্ৰ আহিছে অযোধ্যাৰ নগৰ জন ভগৱান নিলে নিলে ন বিয়াঘৰত যোনে মাল খায় ন নিচা ফাটি গলে টেনচন নাই এই এটা ফালি মজা
এও মানে ইয়ার বা হোলা পাছত বিয়া পাতিব অ মোস্ট এলিজিবল বেচেলার কোনটো আটাইতক কাৰাচিন আছে এইজন ব্যক্তি বিয়া পাতিবলগীয়া হৈ আছে অতি শীঘ্ৰে যোগাযোগ কৰক তলত দিয়া নম্বৰত ধন্যবাদ পাত পাত বুলি কয় কিন্তু সঁচা কথা ক'বলৈ গ'লে বিয়া দেৰিকে পতাই হয়নে কথা একদম মুকলি কথা উপায়ো ডেইরি মিল্ক চকলেট লবা দি দিয়া পঞ্জাবী মানে বসন্তা কি কলে বিশ হাজার ত্রিশ হাজার বলে চেণ্ডেলৰ ডিলটো 700 টকা হৈছে ইয়াতটো বোলে বহুত কমেই কিন্তু আমাৰ বোলে পাঞ্জাৱী মানুহে 20,000 কিবা 30,000 ন পহনটা লগ পাই আছে তেতিয়াহ'লে এটা কথা ঠিক কোনোবা যদি অসমীয়া ল'ৰা বা অসমীয়া ল'ৰাই যদি পাঞ্জাৱী ছোৱালী বিয়া পাতিম বুলি ভাবি আছে গ'ল গ'ল মানে ভৰিটো এডোখৰতে শিকলি এডাল বান্ধি ল'ব চেণ্ডেলডাল নাম লোৱা মই নিজৰ অৰ্ধাঙ্গিনী স্বৰূপে গ্ৰহণ কৰিছোঁ ইন্দ্ৰ কথা পিলা চলে গতিকে স্বামী গুৰু মংগল কামনা কৰি নিজৰ স্বামী দীৰ্ঘায়ু কামনা কৰি শিৰত ফুটটো ল'ব লাগে আগতো লৈ থকা হৈছে আজিৰ পৰা সদায় গা ধুই নিজৰ আইনাখনৰ দাপোনখনৰ ওচৰত ভগৱান কৃষ্ণদেৱৰ নামত নিজৰ কপালৰ ফুটটো আৰু স্বামী গুৰু মংগল কামনা কৰি হিৰৰ ফুটটো ল'ব লাগে বাহ বহুত ধুনীয়া কথা ক'লে নামঘৰীয়া আটোৱে আচলতে বিধি পাঠ কৰিলে এতিয়া দেৱী দললৈ নিব দেৱী দলত হোম পুৰিব কাৰণ মানে সকলো দুই কইনা আৰু দৰা দুই পক্ষৰে বিয়াৰ নিয়মটো বেলেগ বেলেগ ধৰণৰ সেইটো কাৰণে দেৱী দলত প্ৰাৰ্থনা কৰিব হোম পুৰিব জুই জ্বলাব অগ্নি সাক্ষী কৰিব তাৰপিছত পুৱা ঘৰলৈ নিব আহি পালোঁ দৌল আৰু এই প্ৰাংগণত বৰ্তমান হৈছে ৰাতি 12:30 বাজিছে দৰা আহি আছে আৰু আমাৰ নিখিলেশ আহি আছে নিখিলেশ আৰু ই আমাৰ চুবুৰীয়া আচলতে ইয়াকো নমাম আমি অকণমান চাম তাৰপিছত যামগৈ আৰু দৰাৰ লগত আহিলে সদায় সেইটো কাৰণে চেপাৰেট কৰিব লাগে কাৰণ কেলৈ নহ'লে কোন কাৰ লগত আহিছে কেতিয়া অহা হয় নিমিলে আৰু শিৱদৌলত ৰাতি 12:30 বজাত প্ৰৱেশ দেৱী দৌলভাগ বৰ ধুনীয়াকৈ বনাইছে একদম ফল চিলিং দি বনাই থোৱা আছে এয়া চাওক আয়োজন পুৰা সুন্দৰকৈ আয়োজন কৰিছে এয়া আৰু আন কালেও বোলে পাতে নিশা বিয়া মা অলপ মোটোৱাই যাব লাগিব এতিয়া তোৰ আহিলে বাপৰে বিয়া দেখিলে সেয়াই মোৰ বাবে আজি প্ৰথম দেৱী দৌলত প্ৰথম এই মাজনিশা এটা ভিডিঅ' আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক এটা কৰি দিয়ক আৰু কেনে পালে কমেণ্টত জনাওকচোন কি পালে ৰাতি 1 বজাত শিৱদৌলত নে কি কয় কমেণ্ট কৰক আৰু যদি ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰক ধন্যবাদ জয় আই অসম এই ভিডিঅ'টো চোৱাৰ বাবে বাই বাই আৰু এই ভিডিঅ'টো স্পনচৰ কৰাৰ বাবে গুমচেং যোৰহাটক বহুত বহুত ধন্যবাদ এফৰ্ডেবল অন্যতম কাপোৰ যিহেতু পায় যাব পাৰে ভিজিট কৰিব পাৰে ডিটেইলছ ডেছক্ৰিপশ্যনত দিয়া আছে বাই